Hello guys, আজি মই ঘৰত যাম হোষ্টেলৰ পৰা এতিয়া গুৱাহাটী যাম মানে তো এতিয়া ৰাতিপুৱা মানে বাছ একো নাই ন তো হে কাৰণে মোক ফ্ৰেণ্ডজনী কাইশপিতাই মোক সাইকেলত লৈ আহি আছে সো আজি মই ব্লগ দিম বুলি ভাবিলু যেতু মই জার্নিটো কেনেকে কৰো গুৱাহাটী লৈকে কেনেকে যাও তো খোজকাঢ়ি যাই আছিলোঁ মোৰ লগৰজনী গ'লে তাই খোজকাঢ়ি যাই দেখো নাৰে চাইকেলত উঠাই লৈছে মোৰ চাইকেলত উঠা হেবিট নাই আৰু চলাব নাজানো তাহাঁত লগৰজনী উঠাই লৈছে এতিয়া গৈ আছোঁ তাই ফুটা মোৰ বম ভয় লাগে পৰিম বুলি কৰবি কি কৰবি পাম আৰু তো কিবাকে মোক লৈ আহিল টানি টানি মই হাতী না কিমান বেচাৰ দি আহি আছে তাই বেচাৰি থৈ আছে বেচাৰি দাঙি দাঙি মোক আনিছে কেনেকুৱা লাগিল মোক উঠাই হাতী এটা তো আমি আহি পালোঁ গেটলৈকে এতিয়া বাছটো ৰখি আছোঁ 8:25 আহিব ন 8:25 আহি পাব আমাৰ ইউনিভাৰ্চিটি বাছ চ' ৰখি আছোঁ টিং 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 মোৰ কিউটি পাইজনী আহিছে থ'ব ব্ৰাছ কৰিব দিয়া নাই গাইজ মোক ইমান জলদি জলদি মই গা ধুইছোঁ ছেকেণ্ডছ গা ধোৱা নিচিনা লাগিছে কালি মোক কৈছিল এইটত ওলাব মই তাই ৰেডি হোৱা নাই তো উঠাই দিছোঁ ব্ৰাছ নকৰাকৈ হ'লেও আহি যাওঁ আমি ইমান দেৰি ৰখিলোঁ ইউনিভাৰ্চিটি বাছখন নাপালোঁ এতিয়া বহুত দেৰি হ'ব বোলে তো এতিয়া টেম্পুতে যাম ৰখি আছোঁ বহুত দেৰি ৰখিলোঁ আধা ঘণ্টা কিন্তু নাপালোঁ বাই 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 আহি পালোঁ মই ষ্টেচন কোকৰাঝাৰ চ' কোকৰাঝাৰ ষ্টেচন আহি পালোঁ মই এতিয়া এটা টিকেট কাটিম মই গুৱাহাটীলৈ টিকেটটো কাটিম চাহ খাই আছোঁ এতিয়া চাহটো টেষ্টিয়ে হৈছে ইয়াতে ষ্টেচনতে টিকেট কাটি চাহ খালোঁ আৰু চাহটো খালোঁ মানে ৰাতিপুৱা একো খাই অহা নাই ৰাতিপুৱা আমাৰ 8:00 হোষ্টেলত বেল দিয়ে ন তো সেইকাৰণে ইয়াত খাই আহি খালোঁ আৰু তো মই তাৰে আগতে 7:55 ওলালোঁ নেকি চাইন দিব লাগে ন হোষ্টেলত তো চাইন টাই দিলোঁ দি পেলাই মোক লগৰজনী চাইকেলখন ছিনিয়ৰ বিল্ডিঙৰ পৰা আনিল তাৰপিছত তাই লৈ আনিল আৰু তাৰপিছত ডেকাৰ আধা ঘণ্টা ৰখিলোঁ আধা ঘণ্টা ৰখি পেলাই দেখিলোঁ যে আজি মোৰ ইমানেই বেটলা আজি ইউনিভাৰ্চিটি বাছ এখনে গৈছে তাকো ৰাতিপুৱাই গৈছে এখন আৰু মই অহাৰ মানে তাৰপিছত যোৱা নাই আৰু যিখন মানে মই যিখনত যাওঁ বুলি ভাবিছিলোঁ ন তো 8:10 যায় তো সেইখন আজি নাযায় ড্ৰাইভাৰজন অহা নাই আৰু মোৰ বেট লাগিলোঁ আৰু মইতো আধা ঘণ্টা ৰখাৰ পিছত গম পাইছোঁ তাৰপিছত টেম্পু উঠি দিলোঁ আৰু এতিয়া টিকেট কাটিলোঁ মই ট্ৰেইনত বহিছোঁ কিবাকে এটা ছিট লৈছোঁ মানে ছেফ টাইপ এতিয়া গৈ আছোঁ ফাইনেলি গুৱাহাটী পাই গ'লোঁ মই ঘৰ আহি পালোঁ আৰু ঘৰ বহুত দিনৰ মূৰত আহিলোঁ আৰু এতিয়া ফ্ৰেছ চেছ হৈ পেলাই সেইখিনি আহিলোঁ আৰু বাছত মই কি কয় বহুত ৰ'দ আছিল আৰু হাতত বেগ চেগ আছিল তো এইখিনি ব্লগটো সেইখিনি দেখুওৱা নহ'ল মানে সেইখিনি কি কৰিছোঁ ষ্টেচনৰ বেক চাইডে হৈ ওলাইছোঁ পল্টন বজাৰৰ ফালে তো পল্টন বজাৰত মই বাছত উঠিলোঁ উঠি পেলাই মানে এইখিনি বহুত ৰ'দ আৰু এইখিনি বহুত ট্ৰেফিক চেফিক থাকে ন আৰু বহুত ওপৰ এইখিনি আহি পেলাই এইখিনি পূৰা ভিৰ হৈ যায় চব মানুহ আহে তেতিয়া তো তাৰ পৰা মই ডাইৰেক্ট এখন বাছ পাই গ'লোঁ ওলাই পেলাই ৰাস্তাটোত তাৰপিছত আহি গ'লোঁ গণেশগুৰিলৈকে আহিলোঁ আহি পেলাই গণেশগুৰিৰ পৰা হ'লচেল মাৰ্কেট হয় এইখিনি আহি তাৰপিছত আৰু তো গণেশগুৰিৰ পৰা আৰু কাহিলীৰ পৰা বাছ ল'লোঁ মানে গণেশ মন্দিৰ আৰু
কারণ গণেশগুড়ি নামি পেলাই আর এইখানে কি কয় হোলসেল মার্কেট খোজ কাড়ি আইসো তারপর আর কাহিলিপার বাস লো পেলাই পাপায় মোক টানিপুরলৈকে স্কুটিতে আনব গল সো তারপর আহি পেলাই আর ফ্রেশ ফ্রেশ হয়ে পেলাই অল্প ভাত খালো ইভিনিংয়ে হয়েছে এটা 6:30 হয়েছে কিন্তু মই আর অল্প ভাত খালো আর বহুত ভোক লাগিছিল রাতেপা মানে একো খাই আনিছিল হোস্টেলত মর্নিং মানে ভাতও না খালো তেনে ইউনিভার্সিটি বাসখন রখোতে মানে রখিম বলে ওলাই আহিলো জলদিকে ইউনিভার্সিটি বাসখন তাৰপিছত ইউনিভার্সিটি বাসখনও নাপালো আর টেম্পুত আহিলো আহি পেলাই ভাত চাত খাই নাহিলো তো চাহটা এনেকে খাইছিলো আর ট্রেনতো কিবা এনেকে খালো তো এখানে একো মানে ভাত চাত খোৱা নাছিলো ন তো ভাত খালো আহি পেলাই তো ভাতটো খাই মই আর এন্ড করবো ভিডিওটো বিচাৰিলো আজি মোৰ ভিডিওটো চাই যাতে আপোনালোকে ভাল পায় আর মই এটোৱে বিচাৰিছো মানে দেখা ভিডিওটো যে মানে হোস্টেলৰ পৰা ছোৱালী এজনী ঘৰ গ'লে কেনেকুৱা কি এটা জাৰ্ণি এটা হয় তো কাৰণ মোৰ ডিষ্টেঞ্চটো মোৰ কাৰণে বহুত এনেকুৱা দীঘলীয়াই হয় কাৰণ কিয় বাছত গ'লেও 5 hours মান লাগে আর মোৰ চেনেলটো সাবস্ক্রাইব কৰিব কিন্তু সেইটো নাপাহৰিব আর মোৰ আগলৈকে যি ভিডিও আহি থাকে চাই থাকিব সো আজিৰ কাৰণে বাই বাই।